তো হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিজয় স্বাধী ব্লগ্স। তো এইটো এটা নৰ্মেল ব্লগ, মানে আমি আহিছোঁ এতিয়া বৰ্তমান পথাৰত। কি কৰিছোঁ জানানে? এইয়ে চাওক, গৰু মানে আহিছোঁ আমি গৰু চাৰিবলৈ। তো ইয়াৰ মোৰ লগত ইয় হৈছে ৰণ্টোচ। তোৰ তোৰ কোৱা ক'ত আছে গৰু? তো চাওক পথাৰখন বহুত ডাঙৰ, ইয়াৰ গৰু এইফালে আছে। তো আমাৰ গৰু সেইখিনি তেই এতে। তো এনেকৈ আৰু গৰু চাৰি আছোঁ। নৰ্মেল ভাল কালো দিও। তো ইফালে চাওক সেই সূৰ্যটো, ৰ'ব দেখাই আছো, চাওক চাওক সেই সূৰ্যটো দেখিছেনে? সূৰ্যটো এতিয়া অলপ হালধীয়া হৈ আছে। তো সেইটো যেতিয়া নেকি ৰঙা হ'ব, ৰঙা হ'লে মানে আমাৰ গৰুনিয়া টাইম হৈ যায় নেকি? তো এতিয়া টাইম হোৱা নাই গৰুনিয়া টাইম। তো এতিয়া টাইম হোৱা নাই যিহেতু গৰুনিয়া, তো অলপ এনেই দেখাওক পথাৰখনে আপোনালোকক। তো এয়া চাওক পথাৰ, আৰু গছ তলতো পূৰা পাত চাত আহি গৈছে যিহেতু বহাগ মাহ আহি আছে। চাওক পুৰা, আৰু এতিয়া এই ইডালত অহা নাই পাৰ, ইডালত লাহে লাহে আহিব কেনে, ৰ'ব তোমাক দেখাই আছোঁ। চাওক পাত চাত অহা নাই, ইডালত মানে অলপ দেৰিকৈ আহে। আৰু সেইফালে এডাল গছ আছে, এইডাল চাওক সেইডাল গছত কি মজা গছ এডাল, তাতে ফটো চটো মাজতে যাওঁ উঠোঁ। তো আমাৰ গৰু আছে এইখিনিত, তো গৰুকেইটা দেখাম ৰ'ব, মই যাই আছোঁ গছৰ পৰা নামি অলপ ইয়াতে বহি লওঁ। তো এই তো এনেকৈ আমি চাওক অলপ ফূৰ্তি কৰি আছোঁ, ফূৰ্তি তামাচা গছৰ ওপৰত, উলমি উলমি গছৰ ওপৰত। তো সেয়াই দিয়ক, চাই থাকক। এতিয়া মই আপোনালোকক গৰুটো দেখাই আছোঁ। চাওক গাইজ, নামিলো, এতিয়া বলক দেখাওক গৰুটো। তো এতিয়া চাওক আমাৰ নানা মুন্না পোৱালি, চাওক কি বঢ়িয়া পোৱালি, এই কি নাম, চাওক কি বঢ়িয়া মৰম লগা পোৱালি। চাওক নামটো হৈছে ফুটু বাবা, বহুত মৰম লগা মানে। তো মানে মই এই পোৱালিটোক বহুত মৰম কৰোঁ খালোঁ। আৰু ইয়াৰ যোনটো মাক, এই মাকটো হৈছে এইটো চাওক, মাকটো বহুত ভাল। আৰু এতিয়া হৈছে মাক, আৰু মাকটো মানে বহুত ভাল, এই চাওক। আৰু ইফালে এইটো আমাৰ পোৱালি এইটো, আৰু এইটোৰ মাক হৈছে এইটো। আৰু এইফালে চাওক লালটো লাল হৈ আছে, এইফালে মানে টাইম হ'ব আৰু এতিয়া লাহে লাহে। তো চাওক বেলিটো প্ৰায় লাল হৈছে, এই চাওক, তো এই চাওক পূৰা লাল হৈছে বেলিটো। তো ইয়াৰ চবেই নি আছে গৰু এতিয়া। তো এতিয়া তো এতিয়া আমিও লৈ যাওঁ গৰুটো। অ ফুটু বাবা বোলে, দেখা নেকি বেলিটো লাল হৈ গৈছে পূৰা, বল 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 মানে যা। মানে কি জানানে গাইজ, এই পোৱালি মানে বদমা ঘৰত যাব নোখোজে, পথাৰ থাকি বিৰাট ভাল পায় না, বাই বল লাল হৈছে কানে থাকি হা মাগে এলটো। তো এতিয়া লৈ যাওঁ গৰুকেইটা। তো এয়া আছিল এটা এনেই গাঁৱলীয়া ভিডিঅ'। তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো কৰি দিব ছাবস্ক্ৰাইব। তো বাই বাই, ধন্যবাদ, জয় অসম। ফুটু বাবা বল।